এয়া দেখিছেনে আজি মই কি লৈ আহিছোঁ ল'ৰা ছোৱালীবিলাকে নামটো গম পালে কিন্তু বহুত ফূৰ্তি পাব গতিকে জানোচোন আহক এবিধ বনৌষধিৰ নাম কি হয় আজি মই আপোনালোকক মোৰ ঘৰৰ এজোপা নতুন বনৌষধিৰ লগত পৰিচয় কৰাই দিওঁ বুলি ভাবিছোঁ এইজোপা আচলতে এজোপা বিদেশী বনৌষধি হয় কিন্তু অসমৰ জলবায়ুত ইমান ধুনীয়াকৈ হয় আপুনি দেখিলে ক'ব নোৱাৰিব যে এজোপা বিদেশৰ বনৌষধি এইজোপা হৈছে আমাৰ ল'ৰা ছোৱালীবিলাকে খাই ভাল পোৱা পিজ্জা আৰু পাস্তাত দিয়া এবিধ মছলা যাৰ নাম হৈছে অৰেগেনো তুলসী আৰু পদিনাৰ যিদৰে ধুনীয়া গোন্ধ থাকে তেনেকৈ অৰেগেনৰো বহুত ধুনীয়া গোন্ধ এটা থাকে আৰু বজাৰত আমি যিবোৰ অৰেগেনো কিনিবলৈ পাওঁ সেইবোৰ আচলতে ইয়াৰ কেঁচা পাতবিলাক শুকুৱাই বনোৱা হয় তুলসী আৰু পদিনাৰ যিদৰে বহুতো ঔষধি গুণ আছে তেনেকৈ অৰেগেনৰো বহুতো ঔষধি গুণ আছে আজিৰ ভিডিঅ'টোত ইয়াৰ ঔষধি গুণৰ কথা আপোনালোকক জনাম বাৰু কিন্তু আপোনালোকে যদি এজোপা বনৌষধি কেনেবাকৈ ক'ৰবাত পাই যায় ঘৰত আনি ৰুই ল'বচোন আপোনালোকৰ নিশ্চয় সহায় হ'ব এইবিধ মছলা বনৌষধিত বিভিন্ন ধৰণৰ এণ্টিঅক্সিডেণ্ট পোৱা যায় যাৰ বাবে ইয়াৰ ঔষধি গুণো বহুত বেছি বেক্টেৰিয়া আৰু ভাইৰাছৰ দৰে বীজাণু প্ৰতিৰোধ কৰিব পৰা ক্ষমতা থকাৰ বাবে ইয়াক নেচাৰেল এণ্টিবায়'টিকৰ লগতো তুলনা কৰিব পাৰি ইয়াৰ এণ্টিঅক্সিডেণ্ট গুণ থকাৰ বাবে ই আমাৰ দেহৰ ইমিউনিটি বঢ়োৱাত সহায় কৰে আৰু জ্বৰ কাহ চৰ্দি টনচিলাইটিছ ফেৰিঞ্জাইটিছ চাইনাচাইটিছৰ দৰে সমস্যাটো ই বহুত উপকাৰী বিভিন্ন গৱেষণাৰ পৰা গম পোৱা গৈছে যে ই নেচাৰেল পেইন কিলাৰ হিচাপে কাম কৰে মহিলাসকলৰ মাহেকীয়াৰ সময়ত যদি তলপেটৰ বিষ হয় ইয়াৰ পাতৰ পৰা বনৌষধি চাহ বনাই খালে সুফল পোৱা যায় বিষ নিবাৰক গুণ থকাৰ বাবে আৰু এণ্টি ইনফ্লেমেটৰী গুণ থকাৰ বাবে গাঁঠিৰ বিষ বা আৰ্থ্ৰাইটিছৰ সমস্যাটো অৰেগেনো বহুত উপকাৰী ইয়াত কেলছিয়াম থকাৰ বাবে আমাৰ হাড়ৰ গঠনো ই মজবুত কৰাত সহায় কৰে আমি স্বাস্থ্যৱান আৰু নিৰোগী হৈ থাকিবলৈ হ'লে আমাৰ পাচন তন্ত্ৰটোৱে ভালদৰে কাম কাজ কৰি থকাটো প্ৰয়োজনীয় আৰু অৰেগেনো এই ক্ষেত্ৰত যথেষ্টখিনি সহায় কৰে এই দুজোপা চাওকচোন দেখাত অলপমান বেলেগ নহয়নে কিন্তু এই দুজোপাও অৰেগেনো হয় কিন্তু অথনি দেখুৱাজোপা অৰিজিনেল আছিলে আৰু এই দুজোপা হৈছে ভেৰিগেটেড অৰেগেনো অৰ্থাৎ এই দুজোপা হৈছে হাইব্ৰিড ভেৰাইটি অৰেগেনৰ অন্য এটা চমৎকাৰী ঔষধি গুণ আছে সেইটো হৈছে যে ই কেঞ্চাৰ প্ৰতিৰোধ কৰিব পাৰে বিভিন্ন গৱেষণাৰ পৰা এই তথ্যটো পোহৰলৈ আহিছে সেইকাৰণে আজিকালি মানুহে ঘৰতে অৰেগেনো এনেকৈ ৰুই লৈছে বা ইয়াৰ বনৌষধি চাহ ৰেগুলাৰ খাবলৈ লৈছে আমাৰ পৰিৱৰ্তিত জীৱনশৈলী আৰু খাদ্যাভ্যাসৰ বাবে আজিকালি ডায়েবেটিছ উচ্চ ৰক্তচাপ আৰু কলেষ্ট্ৰলৰ সমস্যা বাঢ়িবলৈ ধৰিছে অৰেগেনোই কিন্তু এই বেমাৰবিলাকো প্ৰতিৰোধ কৰে বুলি বিভিন্ন গৱেষণাৰ পৰা গম পোৱা গৈছে এইবিধ বনৌষধি চাহো বনাই খাব পাৰি নাইবা চাটনি হিচাপেও এবিধ বনৌষধি খাব পাৰি বা আপোনালোকে এটা কাম কৰিব পাৰে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ কিবা কিবি ৰেচিপি বনালে আপোনালোকে তাত অৰেগেনো দি দিব পাৰে কাৰণ অৰেগেনোৰ বহুতো ঔষধি গুণ আছে ল'ৰা ছোৱালী হওক বা ডাঙৰেই হওক সকলোৱে যদি খায় তেন্তে আপোনালোকে নিশ্চয় বহুতো বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰিব এয়া ল'ৰা ছোৱালী দুটাৰ বাবে মই পাস্তা বনাইছিলোঁ পাস্তা বনাওঁতে কিনি অনা অৰেগেনো মই ব্যৱহাৰ কৰা নাই ঘৰতে হোৱা অৰেগেনৰ পাত পিচি মই দিছোঁ ফ্ৰেছ পাত দিছোঁ আমি ঘৰতে এনেকৈ কিছুমান বস্তু হেল্ডি কৰি ল'ৰা ছোৱালীক বনাই খুৱাব পাৰোঁ ময়ো সদায় তেনেকৈ অলপমান চেষ্টা কৰোঁ যিসকলে অৰেগেনৰ বনৌষধি চাহ খাব বিচাৰে তেওঁলোকে ৩-৪ খিলামান অৰেগেনৰ পাত লৈ অলপমান থেতেলাই 2 কাপ পানীত উতলিবলৈ দিয়ক আৰু যেতিয়া একাপ থাকিব তেতিয়া আপোনালোকে নমাই ৰাখিব আৰু চেকনিৰে চেকি আপোনালোকে মৌজোল দি বা মৌজোল নিদিয়াকৈ চাহ হিচাপে খাব পাৰে ইমানবোৰ ঔষধি গুণ থকা এইবিধ বিদেশী মছলা আপোনালোকে নাৰ্চাৰী বা ক'ৰবাত যদি কেনেবাকৈ সস্তো পায় ঘৰত আনি ৰুই ল'বচোন আপোনালোকৰ নিশ্চয় বহুত উপকাৰ হ'ব আজিৰ ভিডিঅ'টো আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীবিলাকক দেখাবচোন সিহঁত নিশ্চয় বহুত সুখী হ'ব কাৰণ পাস্তা আৰু পিজ্জা আজিকালি ল'ৰা ছোৱালীবিলাকে খাই বহুত ভাল পায় তাত যে এইবিধ মছলা ব্যৱহাৰ হয় সিহঁতে দেখিলে নিশ্চয় আনন্দিত হ'ব আপোনালোকে যদি আজিৰ ভিডিঅ'টো চাই ভাল পাইছে শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ষ্টে হেল্ডি ষ্টে হেপ্পী